নমস্কাৰ আন্তৰিক স্বাগতম জনাইছো আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইন আছামলৈ ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিং নিয়োগ আৰু কাৰিকৰী প্ৰশিক্ষণ কেন্দ্ৰসমূহত 444টা পদৰ অনলাইন এপ্লাই ইতিমধ্যে আৰম্ভ হৈছে সো আপোনালোকে কেনেদৰে নিজৰ মোবাইল বা ল্যাপটপত অনলাইন এপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ প্ৰসেছ এই ভিডিওটোৰ জৰিয়তে আপোনালোকক দেখুৱাই দিম গতিকে ভিডিওটো হেকলৈ চাই থাকিব সো এই পদকেইটাৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিবলৈ হলে আপোনালোকে প্ৰথমতে ভিজিট কৰিব লাগিব আসাম পুলিচৰ অফিচিয়েল ৱেবছাইট slprbasam.in এই ৱেবছাইটটো ভিজিট কৰিব লাগিব বা এই ৱেবছাইটৰ লিংক আপোনালোকে ডাইৰেক্ট আমাৰ এই ভিডিওটোৰ তলত ডেসক্ৰিপচন বক্সত পাই যাব নেক্সট আপোনালোকে এনেকুৱা ধৰণৰ এখন ইন্টাৰফেস দেখিবলৈ পাব ইয়াত আপোনালোক প্ৰথমতে দেখিবলৈ পাব এপ্লিকেশন আৰ ইনভাইটেড ফ্ৰম এলিজিবল ক্যান্ডিডেটস ফৰ ফিলিং আপ দা ফলোইং ভেকেন্ট পোষ্ট অফ দা ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিং আসাম ইয়াত আপোনালোকে এডভাৰটাইজমেন্টখন ডাউনলোড কৰি এবাৰ চাই ল'ব কোনটো বস্তুৰ কাৰণে কি এডুকেশনাল কোৱালিফিকেশন লাগে বা আমি ডেসক্ৰিপচন বক্সত লিংক দি দিম নেক্সট আপোনালোকে ক্লিক হিয়াৰ টু এপ্লাই কৰিবলৈ হলে ইয়াত ক্লিক কৰিব নেক্সট আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন ইন্টাৰফেস আহি পৰিব ইয়াত ইনষ্ট্ৰাকশনখিনি দিয়া আছে অনলাইন এপ্লাই কৰাৰ আগতে আপোনালোকে ইনষ্ট্ৰাকশনখিনি এবাৰ ভালদৰে চাই ল'ব ইয়াত যিখন আপোনালোকে পাসপোৰ্ট সাইজৰ ফটো আপলোড দিব লাগিব সেইখনৰ সাইজ হ'ব লাগিব হাইট হ'ব লাগিব 4.5 cm আৰু ওয়েট হ'ব লাগিব 3.5 cm আৰু ম্যাক্সিমাম সাইজ হ'ব লাগিব 200 কবি নেক্সট সিগনেচাৰৰ সাইজটো ইয়াত দিয়া আছে সিগনেচাৰৰ হাইট হ'ব লাগিব 2.5 cm আৰু ওয়েটটো হ'ব লাগিব 3.5 cm আৰু ম্যাক্সিমাম সাইজ 100 কবি হ'ব লাগিব 100 কবিত কৰি বেছি হলে আপোনালোকে আপলোড কৰিব পাৰিব নাই নেক্সট ইয়াত ডকুমেন্ট সমূহ লাগিব আপোনালোকক এখন ভ্যালিড এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট খন লাগিব নেক্সট 8 পাছৰ আপোনালোকৰ সাৰ্টিফিকেট লাগিব কোৱালিফিকেশন সাৰ্টিফিকেট লাগিব এডমিট কাৰ্ড লাগিব HSLC এছ প্ৰুফ হিচাপে নেক্সট PWD ক্যান্ডিডেটৰ কাৰণে PWD সাৰ্টিফিকেট লাগিব কাষ্ট সাৰ্টিফিকেট লাগিব EWS সাৰ্টিফিকেট লাগিব এক্স সাৰ্ভিসম্যান সাৰ্টিফিকেট লাগিব নেক্সট আপোনালোকৰ আদাৰ ৰিলেভেন্ট কিছুমান ডকুমেন্ট লাগিব আৰু ইয়াত দিয়া আছে দা সাইজ অফ দা স্ক্যান ডকুমেন্ট শুড বি 100 কবি টু 250 কবিৰ ভিতৰত আপোনালোকৰ ফাইলসমূহ হ'ব লাগিব আৰু JPG PNG ফৰমেটত হ'ব লাগিব ফাইলসমূহ নেক্সট আপোনালোকে ইয়াত অনলাইন এপ্লাই ডেটটো দেখা হ'ব অনলাইন এপ্লাই ডেট ষ্টাৰ্ট হৈছে 21 ছেপ্টেম্বৰৰ পৰা আৰু লাষ্ট ডেট হৈছে 10 অক্টোবৰ নেক্সট ইয়াত আপোনালোক প্ৰথমতে ৰেজিষ্টাৰ কৰি ল'ব লাগিব ৰেজিষ্টাৰ কৰিবলৈ হলে আপোনালোক প্ৰথমতে ইয়াত নিজৰ নামটো লিখিব মিডল নেম লিখিব লাষ্ট নেম লিখিব নেক্সট ফোন নাম্বাৰ দিব ফোন নাম্বাৰটো এক্টিভ ফোন নাম্বাৰ এটা দিব নেক্সট আপোনালোকে ইয়াত ইমেইল এড্ৰেছটো এন্টাৰ কৰিব নেক্সট এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰটো ইয়াত লিখিব নেক্সট মিনিমাম কোৱালিফিকেশনটো আপোনালোকে সিলেক্ট কৰিব গ্ৰেজুৱেট HSLC ক্লাছ 8 যেটো কোৱালিফিকেশন হয় আপোনালোকে ইয়াত সিলেক্ট কৰিব নেক্সট কাষ্টটো সিলেক্ট কৰিব জেনাৰেল OBC MOBC SC ST ST PH নেক্সট আপোনালোকে ইয়াত সুধিছে আৰ ইউ এন এক্স সাৰ্ভিসম্যান yes no সিলেক্ট কৰিব নেক্সট ডু ইউ বিলং টু PWD ক্যাটেগৰী yes no সিলেক্ট কৰিব নেক্সট ইয়াত আপোনালোকে ডেট অফ বাৰ্থটো এন্টাৰ কৰিব ডেট অফ বাৰ্থটো আপোনালোকে প্ৰথমতে চনটো সিলেক্ট কৰিব যেটো চনৰ আপোনালোকে জন্মগ্ৰহণ কৰিছে নেক্সট আপোনালোকে মাহটো সিলেক্ট কৰিব নেক্সট আপোনালোকে তাৰিখটো সিলেক্ট কৰি দিব আৰু ডেট অফ বাৰ্থটো দিওতে মন কৰিব আপোনালোকে HSLC এডমিট কাৰ্ড মতে ডেট অফ বাৰ্থটো দিব নেক্সট আপোনালোকে ইয়াত টিক চিন মাৰি ৰেজিষ্টাৰত ক্লিক কৰিব ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন উইন্ডো খোল খাব ইয়াত আপোনালোকৰ এডুকেশনাল কোৱালিফিকেশন অনুসৰি আপোনালোকে এপ্লাই কৰিব পৰা পোষ্ট কেইটা আহি যাব যি কেইটা পোষ্টত আপোনালোকে এপ্লাই কৰিব খুজে সেই পোষ্ট কেইটাত আপোনালোকে সিলেক্ট ক্লিক কৰিব নেক্সট ইয়াত আপোনালোকক এটা কোৱেশ্চন সুধিছে তলৰ ফালে যে ডু ইউ ওয়ান্ট টু এপ্লাই ফৰ গ্ৰেড 4 লেভেল পোষ্ট অৰ্থাৎ আপোনালোকে গ্ৰেড 4 লেভেলৰ পোষ্ট কেইটাত এপ্লাই কৰিব খুজে নে নুখুজে যদি খুজে ইয়েস দিব যদি নুখুজে নো দিব নো দিব পাৰে নেক্সট ইয়েস দিব পাৰে ইয়েস দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণে পোষ্ট কেইটা দেখুৱাই দিব গ্ৰেড 4 পোষ্ট কেইটা আৰু ইয়াৰে যি কেইটা গ্ৰেড 4 পোষ্টত আপোনালোকে এপ্লাই কৰিব খুজে সেই পোষ্ট কেইটা আপোনালোকে ইয়াত টিক চিন মাৰিব নেক্সট ইয়াত আপোনালোকে এটা কথা মন কৰিব আপোনালোকে যদি আটাই কেইটা পোষ্টৰ কাৰণে এপ্লাই কৰিব খুজে তেনেহলে আটাই কেইটা পোষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব নেক্সট আপোনালোকে পোষ্ট কেইটা সিলেক্ট কৰি ইয়াত সেভ এণ্ড নেক্সটত ক্লিক কৰিব নেক্সট ইয়াত আপোনালোকক কেইটামান কোৱেশ্চন সুধিছে যদি আছে ইয়েস দিব যদি নাই নো দিব নেক্সট আপোনালোকে সেভ এণ্ড নেক্সটত ক্লিক কৰিব নেক্সট আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন উইন্ডো খোল খাব ইয়াত প্ৰথমতে আপোনালোক পোষ্ট কেইটাৰ প্ৰিফাৰেন্স দিব লাগিব প্ৰথম প্ৰিফাৰেন্স কোনটো পোষ্টক দিব আপোনালোকে ইয়াত সিলেক্ট কৰিব নেক্সট দ্বিতীয় প্ৰিফাৰেন্স কোনটো পোষ্টত দিব তৃতীয় প্ৰিফাৰেন্স কোনটো পোষ্টত দিব এনে পোষ্ট কেইটা আপোনালোক প্ৰিফাৰেন্স দি ল'ব নেক্সট আপোনালোকক ইয়াত সুধিছে কম্পিউটাৰ সাৰ্টিফিকেট আছে নে নাই যদি কম্পিউটাৰ সাৰ্টিফিকেট আছে ইয়েস দিব যদি নাই নো দিব আৰু যদি আছে ইয়েস হয় তেনেহলে আপোনালোকে ইয়াত আপলোড ডকুমেন্টখন আপলোড দিব লাগিব ইয়াত আপোনালোকে ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে নিজৰ ডকুমেন্টটো কোড আছে আপোনালোকে নিশ্চয় জানে সেই ডকুমেন্টটো আপোনালোকে আপলোড দি ল'ব নেক্সট আপোনালোকে ইয়াত সিলেক্ট জোন অৰ্থাৎ আপোনাৰ ওচৰৰ যেটো জোন হয় ইয়াত 6টা জোন আছে আপোনালোকৰ ওচৰত যেটো জোন পৰে সেই জোনটো আপোনালোকে সিলেক্ট কৰিব ডিব্ৰুগড় জোন আপাৰ আসাম জোন লোয়াৰ আসাম জোন এনেদৰে 6টা জোন আছে ইয়াৰ যিকোনো এটা জোন আপোনালোকে যেটো আপোনাৰ ওচৰত পৰে ইয়াত সিলেক্ট কৰিব দিছে আপোনাৰ যেটো ওচৰত হয় সেই জোনটো আপোনালোকে ইয়াত সিলেক্ট কৰিব সিলেক্ট কৰি আপোনালোকে সেভ এণ্ড নেক্সটত ক্লিক কৰিব নেক্সট আপোনালোকৰ সন্মুখৰ এনেকুৱা ধৰণৰ এখন উইন্ডো খোল খাব প্ৰথমতে আপোনালোকৰ পাৰ্সোনাল ইনফৰমেশনখিনি দিব লাগিব নিজৰ নাম আহি যাব ফাদাৰ্স নেম লিখিব ইয়াত মাদাৰ্স নেম লিখিব নেক্সট এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰটো ইয়াত আহি যাব জেন্ডাৰটো সিলেক্ট কৰিব
নিজৰ নিজৰ জেন্ডাৰটো ইয়াত সিলেক্ট কৰিব নেক্সট ইয়াত কাষ্টটো আহি যাব আপোনালোকৰ জেনাৰেল কাষ্ট নেক্সট আপোনালোকে চেঞ্জ কৰিব নোৱাৰিব ডেট অফ বাৰ্থটো ইয়াত আহি যাব নেশ্যনেলিটিটো আপোনালোকে সিলেক্ট কৰিব লাগিব ইণ্ডিয়ান নেক্সট ৰিলিজিয়নটো আপোনালোকে সিলেক্ট কৰিব হিন্দু ইছলাম খ্ৰীষ্টান নেক্সট আপোনালোকৰ ইয়াত ইমেইলটো আহি যাব ফোন নাম্বাৰটো আহি যাব নেক্সট এডিশনেল ফোন নাম্বাৰ এটা আপোনালোকে ইয়াত দিব পাৰে নেক্সট ইয়াত কন্টেক্ট ইনফৰমেশ্যন আপোনালোকে দিব লাগিব আপোনালোকৰ ইয়াত ভিলেজ দিব পোষ্ট অফিচ দিব নেক্সট আপোনালোকে ইয়াত কৰেসপন্ডেন্স এড্ৰেছখিনি দিব যদি পাৰমানেন্ট এড্ৰেছৰ সৈতে একে হয় ইয়াত সেম বুলি টিক চিন মাৰি দিব নেক্সট আপোনালোকে ইয়াত আপোনালোকৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব লাগিব যেটো ডিস্ট্ৰিক্টত আপোনাৰ ঘৰ হয় নেক্সট পুলিচ ষ্টেচন সিলেক্ট কৰিব পিন কোডটো দিব নেক্সট ডিস্ট্ৰিক্ট সিলেক্ট কৰিব লাগিব পুনৰ নেক্সট পুলিচ ষ্টেচন সিলেক্ট কৰিব আৰু পিন কোড সিলেক্ট কৰিব যদি আপোনালোকৰ কৰেসপন্ডেন্স এড্ৰেছৰ সৈতে পাৰমানেন্ট এড্ৰেছ সেম হয় তেনেহলে আপোনালোকে ইয়াত টিক চিন মাৰি দিব নেক্সট আপোনালোকে সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব নেক্সট আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন উইন্ডো খোল খাব ইয়াত প্ৰথমতে আপোনালোকে একাডেমিক কোৱালিফিকেশনখিনি দিব লাগিব নেক্সট ইয়াত আপোনালোকৰ ইকোনমিক্যালি ওয়েকাৰ সেকশন অৰ্থাৎ যিসকল জেনাৰেল ক্যান্ডিডেট হয় তেখেতলোকে ইকোনমিক্যালি ওয়েকাৰ সেকশন অৰ্থাৎ ইডব্লিউএছ ক্যান্ডিডেট হয় নে নহয় ইয়াতো দিছে যদি ইডব্লিউএছ সাৰ্টিফিকেট আছে ইয়েস দিব যদি নাই নো দিব নেক্সট ইয়াত আপলোড ডকুমেন্ট অৰ্থাৎ ইডব্লিউএছ সাৰ্টিফিকেটখন ইয়াত আপলোড দিব লাগিব নেক্সট আপোনালোকে সেভত ক্লিক কৰিব নেক্সট আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন উইন্ডো খোল খাব ইয়াত আপোনালোকে ডকুমেন্টসমূহ আপলোড কৰিব লাগিব এছ প্ৰুফ আপলোড কৰিব লাগিব আপোনালোকে এইচএছএলসি এডমিট কাৰ্ডখন এছ প্ৰুফ হিচাপে ইউজ কৰিব পাৰে বা বাৰ্থ সাৰ্টিফিকেট আছে সেইখনো আপোনালোকে ইউজ কৰিব পাৰে নেক্সট ইয়াত আপোনালোকে আপলোড কৰিব নেক্সট কোৱালিফিকেশন সাৰ্টিফিকেট ইয়াত দিব লাগিব যিখন আপোনালোকে মিনিমাম কোৱালিফিকেশন দিছিল নেক্সট ফটোটো দিব লাগিব ইয়াত সিগনেচাৰ দিব লাগিব আৰু এমপ্লয়মেন্ট এক্সন সাৰ্টিফিকেটখন দিব লাগিব নেক্সট আপোনালোকে সেভ এণ্ড প্ৰিভিউত ক্লিক কৰিব নেক্সট আপোনালোকৰ সন্মুখত এনেদৰে সম্পূৰ্ণ এপ্লিকেশন ফৰ্মখন আহি পৰিব আপোনালোকে ভালদৰে স্টেপ বাই স্টেপ চাই ল'ব যদি কিবা ভুল হৈছে ইয়াত আপোনালোকে এডিটত ক্লিক কৰিব তলৰ ফালে আহি আৰু যদি একো ভুল হোৱা নাই আপোনালোকে সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকক এনেকুৱা ধৰণৰ ডিক্লাৰেশ্যন দিব ইয়াত আপোনালোকে ফাইনেল সাবমিটত ক্লিক কৰিব ফাইনেল সাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকক এনেকুৱা ধৰণৰ এখন উইন্ডোলৈ ৰিডাইৰেক্ট কৰিব ইয়াত আপোনালোকে যেটো মোবাইল নাম্বাৰ দিছিল সেই মোবাইল নাম্বাৰটো আপোনালোকৰ এটা ওটিপি যাব আৰু ওটিপিটো আপোনালোকে ইয়াত এন্টাৰ কৰিব এন্টাৰ কৰি আপোনালোকে সাবমিটত ক্লিক কৰিব নেক্সট সাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকক এনেকুৱা ধৰণে দেখাব ইয়াত এক নম্বৰতে এপ্লিকেশন ফৰ্ম ডাউনলোড বুলি আছে ইয়াত আপোনালোকে ডাউনলোডত ক্লিক কৰাৰ পিছত আপোনালোকে এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব আৰু এডমিট কাৰ্ড পেন্ডিং দেখাইছে ৰিজাল্ট পেন্ডিং দেখাইছে সো আপোনালোকে এপ্লিকেশন ফৰ্মখন এনেদৰে ডাউনলোড কৰি ল'ব পাৰিব আৰু এনেদৰে সহজতে অনলাইন এপ্লাই কৰিব পাৰিব সো ভিডিওটো ইমানতে কৰিছো ধন্যবাদ